নমস্কাৰ স্বাগতম জনাইছো কৰোনাৰ গণ সংক্ৰমণে এতিয়া সমগ্ৰ ভাৰততে বিপদ মাতিছে আৰু অসমত তথা অসমৰ আন আন প্ৰান্তত কৰোনাৰ গণ সংক্ৰমণৰ সংখ্যা এতিয়া বৃদ্ধি পোৱা দেখা গৈছে এই সময়ছোৱাতে এটা ভাল খবৰ আহিছে যে ভেকচিন প্ৰস্তুত হৈছে লগতে এই ভেকচিন হয়তো 15 আগষ্টৰ ভিতৰতে মুকলি হ'ব কিমান দূৰ এই কথাখিনি সঁচা সঁচাকৈ ভেকচিন ইমান কম সময়তে আমি পামনে লগতে অসমৰ আন আন প্ৰান্তত কি পৰিৱেশ সকলো আছে প্রাইম টিভিত আপনার বাবে জনাম ভারত বায়োটেকে প্রস্তুত করেছে এই ভ্যাকসিনটো ইতিমধ্যে সরকারে নির্দেশ দিছে বা আহ্বান জানাইছে অতি সোনকালে যাতে এই ভ্যাকসিনটো মুকলি করা হোক তেতিয়াহে ভারতবাসী সকাহ পাব পাৰিব করোনার পৰা নাম দিয়া হৈছে কোভ্যাকসিন প্রথমে এটা রিপোর্ট আমি আগবঢ়াই লৈছো এই ভ্যাকসিন সন্দৰ্ভতে তাৰ পাছতে আলোচনা আগবঢ়াই নিম সময়ৰ মাজতে স্বস্তিৰ বতৰা শীঘ্ৰেই দেশত কৰোনাৰ ভেকচিন মুকলিৰ সম্ভাৱনা 7 জুলাইৰ পৰা মানৱ দেহত আৰম্ভ হ'ব পৰীক্ষা ইউৰোপ কিম্বা আমেৰিকাই নহয় বিশ্ববাসীক কৰোনাৰ পৰা মুক্তি দিয়াৰ পথত আগবাঢ়িছে এটা ভাৰতীয় প্ৰতিষ্ঠান হায়দৰাবাদৰ এই প্ৰতিষ্ঠানটোৰ নাম ভাৰত বায়'টেক ভাৰত বায়'টেকে প্ৰস্তুত কৰিছে কোভেক্সিন নামৰ কৰোনাৰ ভেকচিন সকলো সুকলমে আগবাঢ়িলে 15 আগষ্টত কৰোনা মুক্তিৰ পথত প্ৰথমটো খোজ দিয়াৰ সম্ভাৱনা আছে ভাৰতবৰ্ষই স্বাধীনতা দিৱসৰ পবিত্ৰ ক্ষণত সমগ্ৰ দেশত মুকলি হোৱাৰ সম্ভাৱনা আছে কোভেক্সিন স্বাস্থ্য মন্ত্ৰালয়ৰ সূত্ৰে প্ৰকাশ কৰিছে এই আশাৰ বতৰা ICMR লগতে নেশ্যনেল ইনষ্টিটিউট অৱ ভাইৰলজিৰ সহযোগত ভাৰত বায়'টেকে প্ৰস্তুত কৰিছে কৰোনাৰ ভেকচিন ইতিমধ্যে মানৱ দেহত কোভেক্সিনৰ পৰীক্ষা কৰাৰ বাবে ICMRয়ে অনুমতি দিছে ভাৰত বায়'টেকক 7 জুলাইৰ পৰা প্ৰতিষ্ঠানটোৱে আৰম্ভ কৰিব এই প্ৰক্ৰিয়া সকলো পৰীক্ষা সুকলমে সম্পন্ন হলে স্বাধীনতা দিৱসৰ দিনাই বজাৰত কোভেক্সিন মুকলি কৰাৰ অনুমতি দিব স্বাস্থ্য মন্ত্ৰালয়ে ইতিমধ্যে পলিঅ' ৰেবিজ চিকেনগুনিয়া জাপানিজ এনকেফেলাইটিছ ৰোটা ভাইৰাছ আৰু জিকা ভাইৰাছৰ ভেকচিন প্ৰস্তুত কৰি বিশ্বজুৰি সুনাম আৰ্জিছে ভাৰত বায়'টেকে প্ৰতিষ্ঠানটোৰ সন্মুখত এইবাৰ অগ্নি পৰীক্ষা এই পৰীক্ষাত উত্তীৰ্ণ হলেই বিশ্ব জিলিকি উঠিব ভাৰতবৰ্ষ ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আমি এই ভেকচিনৰ কথা আলোচনা কৰিম এই ভেকচিনে আমাৰ দেহত কেনেধৰণে সহায় কৰিব কৰোনা কিমান দূৰ প্ৰতিহত কৰিব পাৰিব আৰু সঁচাকৈ 15 আগষ্টৰ ভিতৰত আহিবনে লগতে আমি কথা পাতিম যিহেতু একাংশ লোকে অভিযোগ উত্থাপন কৰি আছে যে তেওঁলোকৰ কোনো পজিটিভ ৰিজাল্ট প্ৰথমে ওলায় তাৰপাছত লগে লগে নিগেটিভ হৈ যায় বা কোনো লোকৰ আকৌ নিগেটিভ ৰিজাল্ট ওলায় কিন্তু পজিটিভ বুলি তেওঁলোকক ধৰি লৈ যায় এইখিনি কথা সন্দৰ্ভতো আমি আলোচনা কৰিম বিস্তৃতভাৱে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকাৰ আমি ভাষ্য গ্ৰহণ কৰিম কিন্তু প্ৰথমেই ভেকচিনৰ কথা মই আমাৰ উপস্থিত থকা এই অনুষ্ঠানত উপস্থিত থকা অতিথিসকলক চিনাকি কৰাই দিব বিচাৰিছোঁ জ্যেষ্ঠ চিকিৎসক ডক্টৰ দেৱজিৎ শৰ্মা আমাৰ সৈতে আছে ষ্টুডিঅ'ত স্বাগতম জনাইছোঁ দেৱজিৎ শৰ্মা ডাঙৰীয়া আপোনাক নমস্কাৰ লগতে যুৱ চিকিৎসক নলবাৰীৰ পৰা ডক্টৰ সন্দীপন শৰ্মা আমাৰ সৈতে লাইভত আছে তেওঁকো স্বাগতম জনাইছোঁ মই প্ৰথমে ডক্টৰ দেৱজিৎ শৰ্মাৰ পৰা জানিব বিচাৰিছোঁ এই ভেকচিনটোৰ কথা কোভেক্সিন ভাৰত বায়'টেকে প্ৰস্তুত কৰিছে আৰু মই জনাত যিখিনি মোৰ লগত তথ্য আছে যাৰ বাবে আপোনাক আজি আমি আমন্ত্ৰণ জনাইছোঁ আপুনি ভাৰত বায়'টেকৰ লগত ভাল বিভিন্ন ছেমিনাৰত তেওঁলোকৰ যিসকল কৰ্মী বা চিকিৎসা বিজ্ঞানী আছে তেওঁলোকক লগ পাই থাকে এতিয়া সময় দিয়া হৈছে 15 আগষ্ট সঁচাকৈ 15 আগষ্টৰ ভিতৰত এই ভেকচিন আমি পামনে আমি আশাবাদী আশাত জীয়াই আছোঁ হাউ আই উইচ ইট কেন বি ট্ৰু কিন্তু কথাটো হ'ল আমি বৈজ্ঞানিকভাৱে চাব লাগিব এটা ভেকচিন কেনেকৈ আৱিষ্কাৰ কৰে ভেকচিনৰ ষ্টেজবোৰ ষ্টেজ অফ ডেভেলপমেণ্ট অফ ভেকচিন আমি যদি এইটো বুজোঁ তেতিয়া ক'ব পাৰোঁ তাৰ আগতে মই এটা কথা কৈ থওঁ এই কোম্পানীয়ে ক্লেইম কৰা নাই কোম্পানীয়ে এতিয়াও কৈছে যে আমি ভেকচিনটো এভৰিথিং গ'জ ৱেল যদি সকলো ঠিককৈ যায় আমি অক্টোবৰৰ বা অক্টোবৰৰ নৱেম্বৰত এই ভেকচিনটো উলিয়াব পাৰিম মাৰ্কেটত এইটো কোম্পানীয়ে কৈছে কিন্তু ICMR আৰু স্বাস্থ্য মন্ত্ৰালয়ে কৈছে 15 আগষ্টত কৰিব লাগিব এইটো সম্ভৱ নে এইটো আমি আগতে চাওঁ ভেকচিন ডেভেলপমেণ্ট ভেকচিন এটা আমাৰ হাতত কেনেকৈ পৰে তাৰ আগতে আপোনালোকক এটা খবৰ দিওঁ আজিলে এটা ভেকচিন এভাৰেজ ডেভেলপমেণ্ট মানে প্লেনিঙৰ পৰা আমাৰ হাতত মাৰ্কেটত পৰালৈকে 10ৰ পৰা 20 বছৰ লাগে
আর্লিয়েষ্ট ভেকচিন যিটো ভেকচিন বহুত সোনকালে আটাইতকৈ এতিয়ালৈকে ৰেকৰ্ড টাইমত আমাৰ হাতত মাৰ্কেটত উলিয়াব পাৰিছোঁ সেইটো হ'ল MMR ভেকচিন। MMR ভেকচিন 4 বছৰত যেতিয়াৰ পৰা প্লেন কৰিছিলে তাৰ পৰা মানুহৰ দেহত দিওঁতে 4 বছৰ লাগিছে। এতিয়া চাওক ভেকচিনৰ ষ্টেজ অফ ডেভেলপমেণ্ট প্ৰথমতে থাকে এটা সৰ্বোচ্চ সীমা হ'ল ইয়াৰ 20 বছৰ ভেকচিন এটা প্ৰস্তুত হওঁতে, কিন্তু এতিয়াতো 2-3 মাহতে এইটো হবলৈ গৈ আছে যদি সেইটো বাস্তৱ ক্ষেত্ৰত হয়গৈ। মই সেইখিনি কথা অলপ ভালদৰে পাতিম আপোনাৰ সৈতে, কিন্তু যুৱ চিকিৎসক ডক্টৰ সন্দীপন শৰ্মা আমাৰ সৈতে লাইভত আছে। মই সন্দীপন শৰ্মাৰ পৰা অলপ কথা জানিব বিচাৰিছোঁ, যিহেতু আপুনি ছ'চিয়েল মিডিয়াত খুব এইকেইদিন এক্টিভ হৈ আছে আৰু আপুনি বিভিন্ন বাৰ্তা দি আছে জনসাধাৰণক।